ঈশ্বৰ প্ৰশংসা হওক। মোৰ নাম শ্ৰী অভিজিত চুতীয়া। মোৰ এটা সৰু সাক্ষ্য আছিলে, ঘৰ পদুমণি চেলেং আপোনাৰ ডিষ্ট্ৰিক্ট। মই আহিছিলোঁ 2020 চনৰ লকডাউনৰ সময়ত। মোৰ দেৱক লগ পোৱা নাছিলোঁ, কৰ্মসংস্থাপনৰ হেতু আহিছিলোঁ। ইয়াতে আহি পানি কাকো লগ পোৱা নাছিলোঁ, প্ৰাৰ্থনাও হোৱা নাছিলে। মোৰ দেৱ মূৰ্তি ভাগ আছে ভাই, তাতে সেৱা কৰি গুচি গ'লোঁ। আগতে এপ্লাই কৰি থোৱা আছিলে, ঘূৰি যাওঁতে ৰাজমাৰ্গ পাওঁতে ফোন আহিছিল যে আপোনাক কামটো হৈছে, আহিব লাগে, কালি বা পৰহি আহিছিল। মইতো আচৰিত খাইছোঁ, ইমান আহিছোঁ আৰু মোৰ ঘৰ পোৱাই নাই। তাৰ দুদিনমানৰ পিছত জইন কৰিছোঁ আপোনাৰ গুৱাহাটীত। মোৰ 8 তাৰিখে জইন কৰিছোঁ আপোনাৰ, এতিয়া ফেব্ৰুৱাৰী 27 তাৰিখ মানে মই আহিছোঁ। আহিছোঁ মানে কি হাইকটো মানে মই নাজানো, মানে আক্ষ দিব লাগে বুলি গম নাপাওঁ। ভিডিঅ'বিলাক চাই গম পাইছোঁ যে সাক্ষ্যটো দিব লাগে। তাতে ভৰি বিষয় ভৰিবিষত গুচি আহিলোঁ, তাত আহি আকৌ ইয়াত আহিলোঁ। আহি মানে এতিয়া বিষটো ভাল হ'ল, 6 মাৰ্চৰ 6 তাৰিখে আহিছিলোঁ নেক্সট 2 নম্বৰ বাৰ, তাৰপৰা আকৌ আজি আহিছোঁ। আহি তেতিয়া মই কৈছোঁ সাক্ষ্যটো দিব লাগে, কাৰণ সাক্ষ্যটো দিব লাগে আজি। ডিপাৰ্টমেণ্টৰ প্ৰশংসা মানে প্ৰাইভেট আছিলে জবটো। ঠিক আছে, আমি চব ধন্যবাদ দিছোঁ। ধন্যবাদ।